বন্ধুসকল, যদি আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চাইডত থকা এই ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰক আৰু ইয়াত যিটো ন'টিফিকেশ্যন বেল আইকন আছে সেইটো প্ৰেছ কৰি দিয়ক, যাতে আহিবলগীয়া ন'টিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকে। ধন্যবাদ বন্ধুসকল। পুনৰ এটি ভাল খবৰ আপোনালোকৰ বাবে, যিসকলে অসমৰ ষ্টুডেণ্ট, অসমৰ ল'ৰা ছোৱালী, যিসকলে চাকৰিৰ বাবে আবেদন কৰি আছে, যিসকলে বিচাৰি আছে চাকৰি কৰিবলৈ, তেখেতলোকৰ বাবে এটা ভাল অফাৰ। ইয়াত অসম ৰাইফেলছৰ ৰিক্ৰুইটমেণ্ট 2020, তাত আছে 1300 প্লাছ পোষ্ট। চ' আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰাৰ আপোনালোকৰ যিবিলাক পোষ্ট আছে তাৰ মই আপোনালোকক কৈ দিছোঁ। প্ৰথম পোষ্ট হৈছে ছোল্ডাৰ জেনেৰেল ডিউটি, GD বুলি কোৱা হয়। আৰু দ্বিতীয়টো আছে বোট ৰিপেয়াৰ, আৰু তৃতীয়টো মেকানিক আৰু চাফাই কৰ্মী। তো আপোনালোকৰ ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকক লাগিব। কেণ্ডিডেট মাষ্ট হেভ পাছ 10th and 12th। তো 10 পাছ কৰাৰ পৰা 12 পাছ তাৰ ভিতৰত আপোনালোকে পাৰিব এপ্লাই কৰিবলৈ। তাৰপৰা আপোনালোকৰ গভৰ্ণমেণ্ট স্কুলৰ ফালৰ পৰা আপোনালোকে চাৰ্টিফাইড হ'ব লাগিব। তাৰপৰা আছে আপোনালোকৰ ছিলেকশ্যন প্ৰচেছটো হৈছে ৰিটেন এক্সাম, ফিজিকেল টেষ্ট, মেডিকেল টেষ্ট, এই তিনিধৰণে আপোনালোকৰ ছিলেকশ্যন হ'ব। তাৰপৰা আহিছোঁ চেলাৰী আপোনালোকৰ হ'ব 18,000 পৰা 69,100 পাৰ মান্থ। যেতিয়া আপোনালোকৰ প্ৰমোশ্যন বাঢ়িব গৈ থাকিব তেতিয়ালৈকে আপোনালোকৰ চেলাৰী বাঢ়িব গৈ থাকিব, বুজিছে নহয়। তো এজ লিমিট আপোনালোকৰ হ'ব, কেণ্ডিডেট এজ লিমিট শ্বুড বি 18 years to 25 years। তো মিনিমাম 18 years হ'ব লাগিব আৰু মেক্সিমাম আপোনালোকৰ 25 years হ'ব লাগিব। তাৰপৰা আপোনালোকৰ এজত ৰিলেক্সেশ্যন দিয়া হৈছে, ST আৰু SC কাৰণে 5 years ৰিলেক্সেশ্যন, OBC কাৰণে 3 years ৰিলেক্সেশ্যন আপোনালোকক দিয়া হৈছে। তাৰপৰা আহিছোঁ ফিজিকেল টেষ্ট ডিটেইল। ইয়াত আপোনালোকৰ যিটো হাইট হ'ব আপোনালোকৰ 170 cm ফৰ GD পোষ্ট, প্ৰথমতে যিটো মই কৈছিলোঁ আপোনালোকৰ GD পোষ্টৰ কাৰণে, GD পোষ্টটো আপোনালোকৰ 170 cm হ'ব আৰু 162 cm ফৰ অল আদাৰ্ছ, বাকী তিনিটা পোষ্টৰ কাৰণে হ'ব আপোনালোকৰ 162 cm। তাৰপৰা চিজ যিটো বুকুৰ জোখ দিয়া হয় তাৰ হৈছে 78.5 cm, সেইটো বাকী সকলো কাৰণে প্ৰযোজ্য হয়। তো ৰানিং আপোনালোকৰ হ'ব 5 km উইদিন 24 মিনিটছ, যিটো যিবিলাক মেল কেণ্ডিডেট আছে তেখেতলোকৰ বাবে 25 km উইদিন 24 মিনিটছত কমপ্লিট কৰিব লাগিব। তাৰপৰা আছে 800 m উইদিন 4 মিনিটছ ফৰ ফিমেল কেণ্ডিডেট, যিবিলাক ফিমেল কেণ্ডিডেট আছে তেখেতলোকৰ বাবে 800 m দিয়া হৈছে, 4 মিনিটৰ ভিতৰত পূৰণ কৰিব লাগিব। তাৰপৰা আপোনালোকে এপ্লাই কেনেকৈ কৰিব, তো এপ্লাই কৰিবলৈ হ'লে কেণ্ডিডেট কেন এপ্লাই অনলাইন থ্ৰু আসাম ৰাইফলছ অফিচিয়েল ৱেবছাইট। তো অফিচিয়েল ৱেবছাইটৰ যোগেদি আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব। মোৰ এই পেজটোৰ লিংক আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাত গৈ তাৰিখ আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত 10 তাৰিখৰ পাছৰ পৰাহে আপোনালোকে এপ্লাই কৰিব পাৰিব, ঠিক আছে। তাৰপৰা এপ্লিকেশ্যন ফিজ আছে ST SC আৰু ফিমেল কেণ্ডিডেটছ, যিসকল ফিমেল কেণ্ডিডেট আছে আৰু ST SC আছে তেখেতলোকৰ বাবে বিনামূলীয়াকৈ দিয়া হৈছে, ফ্ৰী। তাৰপৰা জেনেৰেল আৰু OBC কাৰণে মাত্ৰ 100 দিয়া হৈছে, 100 দি আপোনালোকে এপ্লিকেশ্যন দিব লাগিব। তাৰপৰা অনলাইন ডেট আছে 10 তাৰিখৰ পৰা, যিটো মই অলৰেডি ক'লোঁ, মই জানুৱাৰী 10 তাৰিখৰ পৰা আপোনালোকৰ অনলাইন ডেট আৰম্ভ হ'ব আৰু লাষ্ট ডেট হ'ব 10 তাৰিখ, ফেব্ৰুৱাৰী 10 তাৰিখে, সম্পূৰ্ণ এটা মাহ দিয়া হৈছে। ইমানেই আপোনালোকৰ বন্ধুসকল, যিসকলে এপ্লাই কৰিম বুলি ভাবিছে, যিসকলে বিচাৰি আছে এনেধৰণৰ গভৰ্ণমেণ্ট জব, তো তেখেতলোকৰ কাৰণে এই ভিডিঅ'টো মই লৈ আহিছোঁ। তেখেতলোকে চাব পাৰে, যেনেকৈ আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে, যদি বিচাৰে গভৰ্ণমেণ্ট জব, তেন্তে আপোনালোকে গৈ পিনি ছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। ভিডিঅ'টো ইমানেই, এনেধৰণৰ মই বহুতো ভিডিঅ' লৈ আহোঁ, আপোনালোকে চাব পাৰে, ডেছক্ৰিপশ্যনত গৈ চাব, লিংক মই আপোনালোকক তলত দি দিম। যদি আপোনালোকে ভাল পাইছে তেন্তে নিশ্চয় লাইক এটা দিব, শ্বেয়াৰ কৰিব, আৰু বিশেষকৈ এটি অনুৰোধ আপোনালোকলৈ, এটি ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।